গাইস কি খবর আশা করো সকলরে ভাল মই মোটামুটি ভালে আছো আজি ভিডিওটো টপিকটো এটা ইন্টারেস্টিং টপিক টপিকটো হল হ্যান্ড ওয়াচ আমি তো জানো ওয়াচ দুটা প্রকার হয় টু টাইপস অফ ওয়াচ ওয়ালট যেটো আড়ি থৈ দিয়ে ওয়াল ঘড়ি বুলি কয় আর এটা হল হাতত পিন্ধা ওয়াচ হ্যান্ড ওয়াচ ঠিক আছে নিতে আজি ভিডিওটো মই আপনাদের কম যে এই যে ওয়াচটো আছে এইটো কিয় সো হাতৰ পৰিৱৰ্তে বাওঁ হাতত পিন্ধা হয় অৰ্থাৎ সো হাতেতো পিন্ধে কিন্তু জাষ্ট এইটো ফেশ্বন বাট বাওঁ হাতত পিন্ধাটো এনেকুৱা হৈছে যে এইটো এটা নিয়ম ঠিক আছে তেন্তে কিয় পিন্ধা হয় মাজেই আপোনালোকক ভিডিঅ'টোত ক'ম কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰাৰ সময়ত কাষতে থকা বেল আইকনো নিশ্চয় প্ৰেছ কৰিব যাতে মই আগলৈ দিয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাই যায় তেন্তে পলম নকৰাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ হেন ৱাচ আমি আগতে দেখিছিলোঁ বা শুনিছিলোঁ যে এক প্ৰকাৰ এনেকুৱা ঘড়ী থাকে মানে গোলগাল ঘড়ীটোতো থাকেই মানে ঘড়ীৰ এই যিটো শ্বেপটো এইটো থাকে আৰু ইয়াতে এইবিলাকৰ পৰিৱৰ্তে চেইন লগোৱা থাকে আৰু যিটো ঘড়ী মানে কোৱা হৈছিল যে ধনী মানুহসকলে ব্যৱহাৰ কৰিছে আৰু তেওঁলোকে সেই ঘড়ীটো পকেটত লৈ ফুৰিছিল কিন্তু সময় যোৱাৰ লগে লগে পৰিৱৰ্তন আহিল অৰ্থাৎ তেনেকুৱা পকেটত লোৱা ঘড়ীৰ পৰিৱৰ্তে ঘড়ী আহি পেলাই হাতত পিন্ধাকে তেন্তে হাতত পিন্ধাৰ ক্ষেত্ৰত বাওঁহাতখনে কিয় ইউজ কৰিলে আপোনালোকে জানেনে কাৰণটো মাথো এটা যে বেছিভাগ আমাৰ এই পৃথিৱীত মানুহবিলাক ৰাইট হেণ্ডৰ মানুহ হয় অৰ্থাৎ লেফ্টি হেণ্ডৰ মানুহ খুব কম হয় অৰ্থাৎ এইখন হাতৰ মানুহ খুব কম হয় গতিকে মানুহে ৰাইটি হেণ্ডৰ মানুহবিলাকে বেছিভাগ মানুহে এইখন হাতেৰে সকলো কাম কৰিব লগা হয় এই যে মই এতিয়া এইটো দাঙিছোঁ এইখন হাতেৰে দাঙিছোঁ ঠিক আছে তেন্তে তেনেকুৱা সকলো ধৰণৰ কামে আমি এইখন হাতেৰেই কৰোঁ তেন্তে এইখন হাতেৰে কাম কৰি থকা অৱস্থাত আমি টাইমটো চাবলৈ অসুবিধা হ'ব ন দেন আমি এইখন হাতেৰে যেতিয়া কাম কৰি থাকিম তেন্তে এইখন হাতত ঘড়ীটো থাকিলে চাবলৈ অলপ অসুবিধা হ'ব ন সেইবাবে এইখন হাতেৰে কাম কৰি থকা অৱস্থাত আমি যদি এইখন হাতত পিন্ধা ঘড়ীটোৰ টাইমটো চাওঁ তেন্তে একো প্ৰব্লেম নহয় আমি এইখন হাতৰ কামো ধুনীয়াকৈ কৰি থাকিব পাৰিম এইখন হাতেৰে ঘড়ীটোও চাব পাৰিম দেন সেই সুবিধাৰ্থে ঘড়ীটো ৰাইট হেণ্ডত নিপিন্ধি লেফ্ট হেণ্ডত পিন্ধাৰ নিয়ম কৰিছিল তেন্তে ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় গম পালে ভিডিঅ'টো চাই যে এই ৱাচটো বাওঁ হেণ্ডত অৰ্থাৎ লেফ্ট হেণ্ডত কিয় পিন্ধা হয় দেন ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেন্তে লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক দেন ফ্ৰেণ্ডছ নাও বাই বাই টেক কেয়াৰ